পিলে আমে কেশচন নম্বৰ ৱান কোৱশ্চন নম্বৰ টু থ্ৰী ফ'ৰ আলোচনা কলে আমি পঢ়ুচে আজি মাথমেটিকা ৰিজনিং প্লছ টু ফাৰ্ষ্ট ইয়াৰ চাইন্স চবজেক্ট মাথমেটিক্সৰ কোচন নম্বৰ টু থ্ৰী ফ'ৰ আলোচনা কৰিছে বৰ্তমান আলোচনা কৰিব কেশচিন নম্বৰ ফাইভ কোৱশ্চন নম্বৰ ফাইভ পিলে কোৱশ্চন দেখি পাৰোঁ সেই কৈছে হুইচ অফ দ মনে ৰখিলে ক' কৰিছে হুইচ অফ দ ফলইং চেণ্টেন্স আর প্রপোজিসনস অর হুইচ নট নট আনছি না রাইট উইথ রিজনস আমি দেখবা যেেটমেন্টগুড়ি অুঝিপারছ যে গুড়ি অটা প্রপোজিসন না নু হল যদি নুহে বা যদি প্রপোজিসন কী রিজন বত বুঝিপারছ তো প্রপোজিসন কথা মাইন্ড রুক আসলে মানে আমি ফার্ট ক্লাস পড়েছি गोटे स्टेटमेंट बा प्रपोजन का कहे ना गोटे डिक्लेरेट सेन्टेन्स है बुझ पार्छ बिल्कुल देखिए फास्ट हादसे कौटा डिक्लेट सेन्टेन्स कि ना जो दे क्वेश्चन देख आईडी कौन ये, देखे कलर चेज करद बोले देर मान हूँ दुई पाँच ठार्व स

এই কণ কৈছে এইটাক আমি দৰ্শাই বা এইটা প্ৰপ'জিচন হ'ব না নাই পিলা তুমি আখি বুজি কৈদে পাৰিব এইটাৰ প্ৰপোজিচন হ'ব নে কাংকি নাই এই কোৱশ্চিন মাৰ্ক আছিল মানে এইটাৰ ইণ্টাৰগেটিভ মানে এতিয়া ডিক্লেটিভ চেণ্টেন্স নুহে তো এইটা আমাৰ মনো ৰখ সেই লিখিব এইটাৰ প্ৰপোজিচন হ'ব নে কাংকি নাই এইণ্টেন্স ইজ কোণ এবার লিখতে পার সে কম আছে না এটা ইন্টরগেটিভ আছে হল কি বুঝিপারছ ট্রিপল এটা দেখি কে বেলে না এস ইজ গ্রেটর দেড়ন্ড্রেড এসর মূল্য তোমাকে জনা আছি কি সে কিন্তু মোট সংখ্যা নেই বা এসে এসটা শহে বড় শহেৰু বৰটো কেতিয়ে সংখ্যা হৈ পাৰে এছৰ মূল্যটো জানাই এটা ভাৰিবুল কথা কোৱা যায় মূল্য তাৰ ডিফাইন কৰা এইটাই হ'ব নেকি ক' না প্ৰপজিছন হ'ব নেকি কাৰণ তুমি লিখিদাব এছ ই্ৰেটৰ দেন হণ্ড্ৰেড এইটাৰ ষ্টেটমেণ্ট হ'ব নেকি কাংকি লিখিব এছ ইট ডিফাইণ্ড এইটাৰ এসটাই ডিফাইন কৰা যায় নেকি কেতে বুলি তাৰপৰা চি পিলে দেখ ৱাই আু ক্ৰাই

ট্ৰু কানি কি ফলছ কয়ি এই কোৱা যাব এইটাই ক' নু গোটাই ষ্টেটমেণ্ট কোৱা যাব নেকি কটক ইজ বিগ চিটি হ'লে কি মনক কটক ই বিগ চিটি মনক পিলে এই যে বি কোৱা যায় কটক কথা কোৱা যায় ইজ ই দেখা হেটা কণ হৈ কিন্তু বি কথা কয় বি কয়ে কটক বড় কটকৰি কি বড় কটক বড় তুম কোচ অটো বড় মুি না ভুবনে বড় কি বড় এমনি বড় বড় না একচুয়ালি ডিফাইন করুন সেখা হল কোণ বিগটা হচ্ছে কো বিগ যে ওয়ার্ডটা আছে নট ডিফাইন্ড ডিফাইন্ড হোনি মাইনে এটা কোণ হল গোটে স্টেটমেন্ট হব না এটা পিলা ডিক্লেটিভর আছে কিন্তু ডিক্লেটিভ থাকে এটা বিগ যে লাগে বিগ স্মল গ্রেটর এগুলো সব কোণ হল এই সব কোট ডিফাইনিং হোনি তো এটা সে গোটে হব না নেক্সট আছে ভি আই বি ডবল এ নম্বৰ তাৰপৰা আহিছোঁ ইট ইজ পচিবল দাইফ ইভৱ যে পেলাই আমি দেখিলে ভি আইটাই যিটো আমাৰ বিট নট ডিফাইণ্ড হ'লে কি নট ডিফাইণ্ড হৈ থাকোঁ এইটাই হ'ব নেকি গোটেই ষ্টেটমেণ্ট হ'ব নেকি বা প্ৰপোজন হ'ব নেকি তাপরে কি ডাবল আই ইট ইজ পসিবল দ্যাট দ্যার ইজ লাইফ ইন মার্স প্লে এটা ডিক্লেটিভ অ্যা না ফার্টে দেখা না নাই হল কি তো এটা মনে রক এইটা ডিক্লেটিভ অন্তু মনে এটা কনফর্ম এপর্যন্ত হয়ে সে কোণ মে ট্রু কিংবা ফলস কারবেনি সেই দেখ পচিবল দিয়া সম্ভৱ যে হলে কি মোৰ মাৰ্চে জীৱন সম্ভৱ যে এই কোৱা যায় কিন্তু এপৰ্যন্ত বৈজ্ঞানিক মানে দৰ্শাই নাথাকে এইটো জীৱন সম্ভৱ কি নাই ট্ৰু কানি কি ফলছা এইটা হ'ব ক' নে গোটেই ষ্টেটমেণ্ট হ'ব নাই তাৰপি দে ৰাম ইজ ফ্ৰেণ্ড অফ হৰি ৰাম ইজ ফ্ৰেণ্ড অফ হৰি আকৌ আমি কৈপাৰ এইটাই ক' বোলে ন এইটা গোটেই ষ্টেটমেণ্ট হ'ব কাংকি নাই এইটাৰ হৰিৰ চাং বুলি এই কনফৰ্ম হৈ পাৰিবা লাগে ৰাম হৰিৰ চাগ হৈ পাৰিব কি নাই পাৰিব এছৰ ট্ৰু বা এছৰ নো কৈপাৰ টু অৰ্ ফলছ কৰি পাৰিবা তই গোটেই ষ্টেটমেণ্ট হ'ব বোলে তাৰপিছত দেখিছে এস স্কুৱাৰ মাইনছ এক্স প্লান জিৰ' তই ষ্টেটমেণ্ট হ'ব নেকি কাংকি নে এছৰ মূল্য যিহেতু ক'ব গোটেই ভাৰিবুল্স থাক্সাই যদি এমি ভাৰিৱলছ থাকে ষ্টেটমেণ্ট কয় নাই মনে ৰখিবাট এ চিনেৰী যি কোৱা যায় হ্ৱ এ চিনেৰী এই যে চিনেৰী কোৱা কিন্তু কোচ্চন মাৰ্ক অঁ এইচন মাৰ্কি অঁ এইটাই কেৱল গোটেই ষ্টেটমেণ্ট হ'ব নাই মনে ৰখিব এইটাৰ ট্ৰু নহয় কি ফলছ বি নুহ তাৰপিছত সেই ইউ মষ্ট গো টু স্কুল এভ্ৰিডে ইউ মস্ট গো টু টু তুমি স্কুল কু নিশ্চিন্ত যা দরকার তো এইটা দেখো যে কোগেলা এটা নাই তর ফলস ন ট্রু মানে ফলস নু এটা ট্রু বি নহে এটা ডিক্লেটিভ লে এটা ফলস নুয়ে কি ট্রু বি নুয়ে তো আকি এটা গোটে কে টমেন্ট বল কিন্তু ইট ওয়াজ গতকাল বর্ষা হো লা ত এটি দেখো এসোটে যে কুয়াছে এটা গতকাল কেউ দিন কিছু কুয়া এসোটেটা ন ডিফাইন্ড এখানে অনেক স্টেটমেন্ট হব বলে বুঝিপার কেউটা কেউটা স্টেটমেন্ট হল কেউটা স্টেটমেন্ট হা না